জীৱনত এনেকুৱা এজন মানুহ থকাটো খুবেই প্ৰয়োজন, যাক হৃদয়ৰ কথাবোৰ ক'বলৈ শব্দৰ প্ৰয়োজন নহয়। যদি কান্দি কান্দি পাহৰি যাব পাৰি স্মৃতিবোৰ, তেন্তে হাঁহি হাঁহি লুকুৱাব লগা নহ'লহেঁতেন বিষাদবোৰ। নিজৰ দুখৰ সময়ত নোধোৱাৰ প্ৰয়োজনত আপোনাক মনত পেলোৱা মানুহ বহুতো পাবা, কিন্তু যিজনে জীৱনৰ সৰু সৰু সুখবোৰো আপোনাৰ সৈতে ফকাই লয়, সেইজনহে প্ৰকৃত আপোন। সময় থাকোঁতেই গুৰুত্ব দি শিকি লোৱা, কাৰণ না জীৱনটো ঘূৰাই পোৱা যায়, না জীৱনলৈ অহা বিশেষ মানুহবোৰক। এটা ভাল সম্পৰ্কৰ বাবে প্ৰতিশ্ৰুতি আৰু চৰ্তৰ প্ৰয়োজন নাই, ইয়াৰ বাবে মাথো দুখন সুন্দৰ হৃদয় লাগে, যাতে এখন হৃদয়ে বিশ্বাস কৰিব পাৰে, আনখন হৃদয়ে বুজিব পাৰে। লাজে লাজে ৰোলাহি লাজুকীয়া মুখনি, ধীৰে ধীৰে কোলাহি তুমি অভিমান।